Hello friends, welcome to my home kitchen. আজি লৈ আহিছোঁ গণেশ চতুৰ্থী বিশেষ জহা চাউলৰ পায়স। আশা কৰোঁ ভিডিঅ'টি চাই আপোনালোকে ভাল পাব আৰু মোক আগুৱাই যোৱাত সহায় কৰিব। আহকচোন আমি ভিডিঅ'টিৰ মাজলৈ আগবাঢ়ো। জহা চাউলৰ পায়স বনাবলৈ উপকৰণসমূহ মই ল'লোঁ। 1 লিটাৰ পেস্তুৰাইজ ফুল ক্ৰীম মিল্ক লৈছোঁ, সুধা মিল্কৰ। ফুল ক্ৰীম মিল্ক একচুৱেলি বহুতেই ডাঠ হয় আৰু সেইকাৰণে মই ইয়াতে বইল হওঁতে অকণমান পানী দি ল'ম। আৰু ইপিনে লৈছোঁ জহা চাউল নিজৰ হাতৰ মুঠিৰে 2.5 মুঠি। আৰু লৈছোঁ কাজু কিচমিচ, ইলাচি আৰু তেজপাত। লগতে লৈছোঁ চেনি। চেনি মই 100 গ্ৰামতকৈ অলপ কম লৈছোঁ। এইপিনে এটা কেৰাহী গৰম হ'বলৈ দিলোঁ আৰু তাত গাখীৰখিনি মই গৰম হ'বলৈ দিলোঁ। গাখীৰখিনি প্ৰথমে মই উতলাই ল'ম আৰু গাখীৰখিনিত মই এগিলাচ পানীও যোগ কৰিছোঁ। যিহেতু ফুল ক্ৰীম হয়, গাখীৰটো বহুতেই ডাঠ হয় আৰু ইয়াত মই অকণমান পানী দি লৈছোঁ। চাউলখিনি ভালদৰে ধুই ল'লোঁ আৰু কাজু আৰু কিচমিচখিনি বেলেগ বেলেগকৈ পানীত তিয়াই থ'লোঁ। গাখীৰখিনি পুনৰ জুইত তুলি দিলোঁ আৰু তাত মই চাউলখিনি দি অলপ সময় উতলিবলৈ দিলোঁ। লগে লগে দিছোঁ তেজপাত 2 খিলা আৰু ইলাচি। আৰু দিছোঁ কাজুখিনি। কিচমিচখিনি মই এতিয়া নিদিওঁ, যিহেতু কিচমিচ অলপ টেঙা হয়, গাখীৰ ফাটি যোৱাৰ সম্ভাৱনা থাকে, সেইকাৰণে কিচমিচখিনি মই অলপ দেৰিকৈ দিম। এতিয়া অকল কাজুখিনিয়ে দি দিলোঁ। এতিয়া ভালদৰে লৰাই থাকিম আৰু এনেদৰে 15 পৰা 20 মিনিট সময় মই জুইত ৰাখিম। মাজে মাজে জুই কমাই দিম, মাজে মাজে বঢ়াই দিম আৰু ঘনাই লৰাই থাকিব লাগিব। প্ৰায় 20 মিনিট সময় উতলিবলৈ দিয়াৰ পিছত দেখিলোঁ যে চাউলখিনি প্ৰায় সিজিছে আৰু গাখীৰখিনিও ঘন হৈ আহিছে। এতিয়া মই ইয়াতে চেনিখিনি মিলাই দিলোঁ। চেনি মিলাই দিয়াৰ পিছত অকণমান পানী যোগ কৰিলোঁ। যিহেতু গাখীৰটো বহুতেই ডাঠ হয় আৰু অকণমান পানী দি আৰু অকণমান সময় সিজাই দিম। চেনিখিনি যাতে তলত লাগি নধৰে সেইকাৰণে মই ঘনাই লৰাই দিছোঁ। এয়া দেখিবলৈ পাইছে ক্ৰমান্বয়ে ঘন হৈ আহিছে। এতিয়া মই ইয়াতে কিচমিচকেইটা মিলাই দিম আৰু বেছি সময় জুইত নাৰাখোঁ, একেবাৰে জুই কমাই ৰাখিছোঁ। জুই কমাই ৰাখি মই 2 মিনিট সময় মই কিচমিচকেইটা জুইৰ ওপৰত ৰাখিম আৰু লগে লগে মই গেছ বন্ধ কৰি দিম। দুই মিনিট হৈ যোৱাৰ পিছত গেছ বন্ধ কৰি দিলোঁ আৰু ঢাকোন লগাই থৈ দিলোঁ। ঠাণ্ডা হোৱালৈ যিহেতু পায়সখিনি ডাঠ হ'ব, গতিকে ঢাকোন মাৰি থৈ দিলোঁ। এয়া দেখিবলৈ পাইছে 1 ঘণ্টা পিছত পায়সখিনি ইমান ঘন হৈছে। এয়ে আছিল আজিৰ গণেশ চতুৰ্থী বিশেষ জহা চাউলৰ পায়সৰ ৰেচিপি। আশা কৰোঁ ৰেচিপিটো আপোনালোকে ভাল পালে আৰু যদি ভাল পালে তেন্তে নিশ্চয় চেনেলটি আগুৱাই যোৱাত সহায় কৰিব। আজিলৈ আহিছোঁ, ধন্যবাদ।